বিন্দুৰ লগত কথাটো পাতনি মাতিবিনি? নালাগে, বিন্দুৱে গালি পাৰিব। তাই যদি মানে তালে মান্তি হয় তেতিয়া তাই গুচিয়ে যাওঁ, মই মানে ভাল ভাবিয়ে কৈছো। তাই তালে মান্তি নহয়, তাইক পইচা চাকৰি এইবিলাক লোভ দেখুৱাই তাইক একো কৰিব নোৱাৰে। তুমি এতিয়া আনি তাইক এতিয়া বিয়া পাতিব তোমাৰ নাই হোৱা নহয়, কি কথা ক'বলৈ আহিছা? হা, এতিয়া বিয়া পাতিব হৈছে আৰু ছোৱালীজনীও দেখিবলৈ বহুত ধুনীয়া, তো দেখিলেই পচন্দ হ'ব সঁচাকৈ। ফাইনেলি বা ঘৰ আহি পালোহি, তাই চাহ বনাই আছে, আহিছে আহিছে যেন মোৰ অনুমান হৈছে, মানে চাহটো গোলা শব্দ শুনিছোঁ, চেনিটো মিক্স কৰা মানে। চ' কি কৰিব বাৰু, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক। সেই বস্তু লৈ আনিছো দেখোন, আৰু সেইটো লৈ গ'ল যে ঘৰত ভালেই। মা আছে, হেৰি এই ওচৰতে সকাম আছিলে তালে গৈছোঁ, মই আহিছিলোঁ বেলেগ এফালে। তাৰপিছত মানে কি হ'ল কথাটো কম কম বুলি যে ভাবি আছিলোঁ, কি কথা তোক যে ৰাতি ফোনত কৈছিলোঁ কিবা কথা এটা হৈ আছে বুলি, কৈ পেলাম বুলি আহিছোঁ। হাঁহিও উঠিছে অকণমান, অকণমান ডাঙে কৈছোঁ, একো নহয় বেঙেনাটো একেবাৰে লাগি যায় আৰু। হেৰি ভিন্দ গ'ল লোৱা লোৱা ভালেই হৈছে, মই ভি নাহোঁতে কথা অলপ কৈ লওঁ পটাপট, চাকন খাই লওঁ নহ'ব মনটো বেয়া লাগি যাব। বস্তু এটা কিনি আনিলো, মিঠাই লোৱালে আনিছো, বেগত আছে দিম বাৰু, তুই এতিয়া মিঠাই খাবলৈ দিন নাই, জোতা এযোৰ কিনি আনিলো, ভাল লাগিলে লৈ আহিছো, চাহ কিনিব লাগিব, মোৰ কিন্তু গোন্ধটো বহুত ভাল লাগে, মজা লাগে চাহ কিনিব লাগে, জোতা গোন্ধ মজা লাগে, তই শুনিছা আকৌ ভাল লাগিছে নাই, ভালেই লাগিছে বাৰু। মানে মোৰ কোলা জোতা বেলেগ কিবা কিবি কালাৰ আছিলে, এইটো হোৱাইট অলপ মিক্স, চব লৈ আহিছো, ফেশ্বনৰ হয় ভাল। কোনোবা লৈ আহিছিলে নহয়, আহিলেও কথা নাই, মই ধুনীয়াকৈ মাতবোল কৰি দিমতো। তাৰপিছত হেৰি কথাটো ক'বলৈ ভয়ো লাগিছে, কিন্তু এতিয়া উপায় নাই মানে ক'ব লাগিব, তই ভিন্দু আগত কবি নি আকৌ কৈ দিওঁ, অলপ হাঁহি হাঁহিয়ে কৈছো, কিন্তু কথাটো অলপ দুখ লগাই পাতে, নকওঁ বুলি ভাবিছিলো, কিন্তু তোকে নগ'লেনো বোলো আৰু কাক ক'ম আৰু, সেই বুলি ভাবি কৈ দিওঁ বুলি আহিছো। মানে হেৰি ছোৱালীজনী অকণমান ভাল পাওঁ, মই একেবাৰে তেনেকৈ চাব নালাগে আৰু, থ আজিকালি ল'ৰাই চবেই পায় আৰু, এতিয়া মানে কথাটো হ'ল চাকৰি নকৰিলে ছোৱালীজনীক নিদিয়ে বোলে, সেইটো চবে চাকৰি বিচাৰিব, চাকৰিটো পোৱা নাই এতিয়ালৈকে, পাম, চেষ্টা কৰিলেনো কেলৈ নাপাম, কিবা এটা কৰিবই লাগিব এনেও, কিন্তু কাহিনীটো কি হৈছে মানে মোৰ চাকৰিবলৈ মনটো নাই আগৰ পৰাই, কিন্তু এতিয়া ছোৱালীজনী ঘৰত মানে একদম প্ৰেচাৰ দিছে, কোনোবা চাকৰি কৰা ল'ৰা আহিছে বোলে বিয়া দিবই লাগে, ছোৱালীজনী বেছি ডাঙৰ নহয় বৰ সৰু ছোৱালীয়ে, ইয়াৰে লখিমপুৰ গাঁও চাওঁ বাদ দেচোন বাৰু, প্ৰথম কথাটো শুনি ল, কাইলৈ মনত পৰিলত চাহ কাপ খাবলৈ মন যোৱা নাই, একদম দুখ লাগি গৈছে মনটো, তোৰ লাজ লাগিছে নি আকৌ,
ছোৱালীজনী মানে বেলেগলৈ দিয়াটো কৰিছে, তাৰপিছত তাই মানে বেলেগলৈ যাবলৈ মন নাই, তাই মোকেই ভাল পায়। আৰু কথাটো মানে দেউতাহঁতক ক'লে যে একেবাৰে বেছি বাঢ়ি যাব, সেইকাৰণে দেউতাহঁতক কোৱা নাই, কিবা এটা চলিউশ্যন ওলায় বুলি ভাবি তোক কথাটো কৈছোঁ। এতিয়া ছোৱালীজনীক মানে বেলেগলৈ ফ'ৰ্চফুলি সিহঁতি মাক দেউতাকে বিয়া দিব বিচাৰিছে, আৰু ছোৱালীজনী নহয়, ছোৱালীজনী মোলৈ আহিবলৈ মন। ছোৱালীজনীয়ে কৈছে যে তুমি যদি মোক সঁচাকৈ ভাল পোৱা তেতিয়াহ'লে আজি আহি মোক লৈ যোৱাহি বুলি কৈছে। অঁ সঁচাই কৈছোঁ, তেনেকে নকবা, তুমিও সেই ভাল পাই বিয়া হৈছিলা, তেনেকে নকবা। মই ৰেস্পেক্ট কৰিছো, তোমাৰ ভাল পোৱাক মই সন্মান কৰিছো, কিন্তু এই পইলে আৰু ন পাহন পক, কিন্তু হে কি বুলি কয়, এতিয়া বিয়া পাতিব নাই হোৱা নহব পায়, কম পাইছা নাই কিমান মানে তোৰ এসপ্তাহমানৰ পৰা মই ভাত খাবই পোৱা নাই, তোৰ ঘৰতে যি চাহ কাপ এনেকৈ খাইছো, ঘৰত থাকিবলৈও মন যোৱা নাই, মানে কি কৰোঁ কি নকৰোঁ ভাবিও পোৱা নাই। এতিয়া বয়সো হোৱা নাছিলে ন, মানে পঢ়াটোতো সেয়া চলিয়ে আছে, আৰু মোৰতো মন আছিলে বিজনেছ কৰিবলৈ, তাই মানে দেউতাকে কি দেউতাকে চাকৰি কৰে মাকে চাকৰি কৰে বুলিয়ে মানে ময়ো কৰিবই লাগিব। অঁ চবেই বিচাৰে, মানুহৰ চাকৰিটো মেইন নহয় একচুৱেলি, সেইটো বুজি পাব লাগে। তই যদি কাবালে বিয়া হৈ যদি তই সুখতেই থাকিব নোৱাৰ, ধৰি ল ল'ৰাটো ভালেই হ'ল চাকৰিয়ে কৰিলে, সি যদি মদ ভাং খাই কিবা কিবি কৰি যদি ছোৱালীজনীক বেয়াই কৰে কি লাভটো, সেই কথাটো এতিয়া মই সিহঁতক কেনেকৈ বুজাওঁ, মানে মই লগৰ এটাক পঠিয়াই পিনি কথাটো পতাইছিলোঁ, কিন্তু ঘৰত মানে একদম মান্তি হোৱাই নাই। নহয় তুমি আৰু মোক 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 মোৰ মানে মোৰ কথা জানে, মোৰ ভিডিঅ' চাইছিলে বোলে আগতে সিহঁতৰ মাকে, ইউটিউবাৰ বুলি গম পায়, মাকে কৈছে মানে এজন ইউটিউবাৰে কিমান দূৰ আগবাঢ়িব পাৰোঁ, এই কথাটোত মানে মোৰ অলপ গাত লাগিছে। আৰু তেতিয়া মানে মই ভাবিছোঁ ছোৱালীজনীক মই মানে বেয়াটো এনেও নাভাবোৱে বাৰু বেলেগৰ, ছোৱালীজনীক আনিম আৰু তাই লাইফটো ভালকৈ দেখুৱাম আমি, মানে মই এনেকৈয়ে ভাবি আছোঁ। সেইটো হয় এজ এ ইউটিউবাৰ হ'ল বুলিয়ে বা বিজনেছমেন হ'ল বুলিয়ে যে সুখত ৰাখিব নোৱাৰিব বা মই সুখত ৰাখিব নোৱাৰিম সেইটো কথা নহয়তো, সেই কথাটো মানে এতিয়া মোক মই তোক কৈছোঁ, তই এতিয়া কোৱা ব্যৱস্থাটো কৰি দিবলৈ মই বাকী আৰু কেছ নাই, নহ'লে আজি ৰাতিৰ ভিতৰত কিন্তু তাই আহিম বুলি কৈ আছে, তই লাগিলে কথা পতা যদি মই ফোন লগাই দিওঁ, নাই মই কৈছোঁ মই কৈছোঁ মই তাইক ভালকৈ ভাবি লওঁ, ইমান এটা ডাঙৰ সিদ্ধান্ত মানুহে ঘপককৈ ল'ব নোৱাৰে নহয়, মানে মই তাইক কৈছোঁ বোলো মই বা ঘৰলৈ যাওঁ, বাৰ লগত কিবা এটা পাতোঁগৈ, তাই সেইকাৰণে পটাপট আহিব দিছোঁ মই পৰা, এতিয়া মোৰ মানে বহুত টেনশ্যন হৈ আছে, ক্ষীণাই গৈছোঁ এইকিদিনত একদম মানে সপ্তাহত উপায় নাই মানে, ছোৱালীজনী তোমাৰ লগৰ নে কি, মোতকৈ সৰু, যদি সৰু এতিয়াই বিয়া দিব হ'লেই নে, পলাই যাব, চাকৰি কৰা ল'ৰা আহিছে, চাকৰি কৰা ল'ৰা আহিছে আৰু মাক দেউতাকে দিব বিচাৰিছে নে মই কি কৰিম, কি ক'ম এতিয়া বাৰু, বুজি পাইছোঁ তোমালোকৰ ভাল পোৱাক বুজি পাইছোঁ, কিন্তু সিহঁতৰ ঘৰৰ মাক বাপেকেও বিচাৰে ন, ভাল ঘৰৰ ল'ৰালৈ যাওক, ভালকৈ চাকৰি কৰা, ভালকৈ থাকক, সেইবুলি এইটো নহয় যে ছোৱালীজনী বয়স নহওঁতে ছেটেল কৰি লোৱা, সেইটো হয় তুমি লাই, এতিয়া তোমাৰ মানে ভালপাওক মই এৰি দিয়ে বুলিয়ে ক'বলৈ যোৱা নাই, কিন্তু যদি তুমি মানে ইপিনেও নহয় সিপিনেও নহয় তুমি আনি এতিয়া আমি এতিয়া মই ভিন্দৰ ওপৰত মই খাইছোঁহি, তুমিতো তাইক খোৱাবহি লাগিব গোটেই জীৱনভৰ, এতিয়াই যদি ভালকৈ পইচা পাতি গোটাই নোলোৱা, হাঁহিও উঠিছে মানে এইবিলাক কথা মই কোৱা মানুহ বিশেষ নহয়তো তেনেকৈ, সেইকাৰণে অলপ হাঁহিও উঠিছে আৰু অলপ বেয়াও লাগিছে, কিন্তু উপায় নাই মানে, নহয় সেইটোকে কৈছোঁ মই মানে কি যদি কষ্ট হ'ব লৈ আনো নে কি, সেইটো মই লৈ আনো যদি ক, তই যদি ক বোলে, তই যদি ক বোলে আজি তহঁতৰ কথা মানে ৰাখিম বুলি, খুব বেছি তুমি এমাহ ভালকৈ থাকিবা, তাৰপিছত কথা কৈছোঁ পইচা টেনচন, আমাৰ এতিয়া ইমান পইচা ঘটাই যদিও অসুবিধাটো কেতিয়াবা হয় ন, তোমাৰোতো তেনেকুৱা লাইফত প্ৰব্লেম আহিব, আৰে প্ৰব্লেম চবৰে থাকিব, অঁ সেইটোৱেই তুমি চাই লোৱা, যদি ছোৱালীজনী বোলে একেবাৰে নেমানে, মোৰ মানে এইটো কথাত লাগিছে যে চাকৰি কৰিলেই যে বিয়া দিব লাগিব এইটো কোনো কথা নাই মানে, সেইটো হয় কিন্তু তুমি তোমাৰ বয়সো হোৱা নাই যে বিয়া পতা, সেইটো কাৰণে গম পাইছা নাই, কিন্তু এটা মনটো এৰিও দিব নো, সেইটো হয় কাৰণ এইদিলে যদি খেলিমেলি হৈ যায় আজি ৰাতি যদি তাই কিবা এটা কৰি দিয়ে ঘপকৈ, ৰিস্কটো কোনে ল'ব, মোৰ গাতে পৰিব, মই নানিলোঁ ন, মই আজি যদি লৈ আহোঁ তাইক, তাইতো বাচি যাব,
লাইফটাইম যদি সুখে থাকিব পাৰোঁ মোৰ তাত ক'বলগীয়া একো নাই। যদিহে তুমি ভাবিছা যে মোৰ ফিউচাৰটো মই বনাই লওঁ তাৰপিছত মানে যি হ'ব হ'ব আৰু, তাৰপিছত যদি মানে ভাল দেখা তাই যদি মানে তালৈ মান্তি হয় তেতিয়া তাই গুচিয়ে যাওঁ মই মানে ভালভাৱেই কৈছোঁ। তাই তালৈ মান্তি নহয়, তাইক পইচা চাকৰি এইবিলাক লোভ দেখুৱাই তাইক একো কৰিব নোৱাৰে। তুমি এতিয়া আনি তাইক এতিয়া বিয়া পাতিব তোমাৰ নাই হোৱা নহয়, কি কথা ক'বলৈ আহিছা হা? এতিয়া বিয়া পাতিব হৈছে আৰু ছোৱালীজনী দেখিবলৈ বহুত ধুনীয়া, তোৰ দেখিলেই পচন্দ হ'ব সঁচাকৈ মানে। ধুনীয়া বুলিয়ে নহয় বাৰু, মানে ভালো ভালো মানে মানে আচাৰ ব্যৱহাৰ মাত কথা চব ভাল। আৰু মই এনেই থৈ না বেয়া ছোৱালীজনী পচন্দ কৰোঁ। হ'ব হ'ব, হ'লেও বিয়া পাতিব হোৱা নাই গম পাইছা, গোটেই জীৱনটো আছে তুমি গম পাইছা নাই। ল'ৰাটোৱে ছোৱালীৰ লগত ভিডিঅ' বনায়, প্ৰেংক ভিডিঅ' বনায়, ল'ৰাটো বহুত চেনি হ'ব কিবা কিবি এনেকে মানে সেইবিলাকো কথা আলোচনা। ছাৰ এই পাৰ্চনেলি মই কেনেকুৱা, মোক লগ পালে গম পাব, মোৰ লগত কথা পাতিলে গম পাব বা মোৰ লগত থাকিলে গম পাব। তুমি এদিন নহ'লে সিহঁতৰ ঘৰলৈ যোৱা, গ'লে যদি থৈ পিনি থৈ দিয়ে ধৰিব আনি থ'ব বাৰু, নথয় বাৰু কাৰণ শিক্ষিত মানুহ যেতিয়া সেইখিনি নকৰে বাৰু। কিন্তু শিক্ষিত মানুহে মানে এইটো কথাত কিয় লাগি আছে মই বুজি পোৱা নাই যে চাকৰি কৰা ল'ৰালৈহে দিম। সেইটো হয়, চাকৰি কৰা নহয় বোলে ছোৱালীজনী পঢ়ি বোলে ঘৰত বয়স হৈ গৈছে তেতিয়াও বেলেগ কথা আছিলে, ছোৱালীজনী দিবই লাগিব। এইটো কথাত কিয় লাগি আছে মানে মোৰ মানে একদম টেনশ্যনটো সেইখিনি লাগিছে। মাক দেউতাকে যদি অনুমতি নিদিয়ে মই সিহঁতৰ জীয়েকক এনেও নানো, কাৰণ মাক দেউতাকে ইমান কষ্ট কৰি ডাঙৰ কৰাৰ পিছত সেই ছোৱালীজনীক লৈ অনাটো মোৰ কোনো মানে যুক্তিৰ কথাই নহ'ব। সলাগি সলাগি তাকে খাই থাকা তই আৰু, এনেকেই চেছ কৰিলি আৰু, যাওঁগৈ একদম, মই যাওঁগৈ যা, কথা এটা ভালকৈ কৈছোঁ, তাইক খোৱাতহে ব্যস্ত। নহয় নহয় মই কথাটো মই বুজি পাইছোঁ, এতিয়া মই বাৰু কি কওঁ, মই এৰিবলৈ ক'লেও নেৰো, এতিয়া আনিবলৈতো দিব নোৱাৰোঁ, মই এৰিবলৈ ক'লেও এৰিব নোৱাৰোঁ, এইবোৰতো কোনো বাধ্যেই নহয় মানে। সকলোৱে বেকআপ হয়ে মানে, যদি দুইফালৰ পৰা নিমিলে এইবই লাগিব, কোনাই আনি ছল্ভ কৰি থ'লে সেই কথাটো সেই তেনেকৈ থৈ দিলে নহ'ব নহয়, ভৱিষ্যতেও ভৱিষ্যতৰ কথাও চাব লাগিব নহয়। খাবলৈ মনেই যোৱা নাই এইবিলাক, বহুত মানে টেনশ্যন হৈ গৈছে, ঘৰত থাকিব নোৱাৰোঁ মানে একদম, কি কৰোঁ কি নকৰোঁ। তাই ফালে ফোন কৰি কয় কিবা ভাবিছা নেকি, কিবা কৰা কথা ভাবিছা নেকি, কিবা কৰা মানে মানে মোৰ এতিয়া ইউটিউবৰ পৰা ভাল ইনকম আহি আছে। কিন্তু কাহিনীটো কি হৈছে মানে কি, মাক দেউতাকক মানে সেই তেনেকুৱা ল'ৰা নালাগে। যদি তাইক এৰিব তাইও তোমাক এৰিব নোৱাৰে, তুমিও তাইক এৰিব নোৱাৰে, মাৰিবতো লাগিব মানে, ময়ো তাইক এৰিব নোৱাৰোঁ, তাই মোক এৰিব নোৱাৰে। হাঁহিছা কেলে, হাঁহিছা কেলে, দেচা আকৌ কেলে হাঁহি পগলা হৈ কি মই ভাবো এতিয়া ছোৱালী আনিম নে, মই আনিবলৈ কৈছো নেকি, কিবা কি হয় হাঁহি আছে কেলে, হাঁহিব লাগে কেলে, হাঁহিছে কেলে, হাঁহি আছে কেলে, অকমান ধৈৰ্য লওঁ, মৰণাটো তাইকে আনিম, চাকৰিটো কৰি লওক, তাই ধুনীয়াকে পঢ়ক, মাক বাপেকে বেলেগলৈও নিদিয়ক, সেইটোকে বিচাৰিছো মই, সেইটোকে কৈছো দেখোন। কিন্তু কাহিনীটো হ'ল মানে মেইন কাহিনীটো হ'ল, মই তোৰ লগতো প্ৰেংক ভিডিঅ' এটা বনাই আছিলো, একচুৱেলি মই আজি ডি এছ এল আৰ চুটা নাই বাৰু, তই দেখা পোৱাকৈ থোৱাও নাই, সেইকাৰণে ক'ত আছে চা, মোৰ কেমেৰা এটা সঁচাকৈ লাগি আছে, তই চাহ দিয়া আগতেই মানে মই কেমেৰাটো ফিট কৰি থৈছিলোঁ, মই ভিডিঅটো আপলোড কৰিমেই কোৱাটো, তোৰ পাৰ্মিশ্যন ল'বলৈ মোৰ দৰকাৰ নাই, ভিডিঅটো আপলোড কৰিমেই কোৱাটো, এতিয়া কাহিনীটো শুন, কাহিনীটো শুন, মোৰ এইটো ছবিটো চাব, ভিডিঅটো বেয়া পালি নেকি আকৌ, মই যদি আকৌ নেক্সট টাইম এনেকুৱা কিবা কথা লৈ আহোঁ তই আকৌ মিছা বুলি নাভাবিবি আকৌ,
সেইটো কথা এতিয়াই কৈ দিছো আকৌ নাই নাই দেৱা হাই এটা কৈ দে হাই কৈ দে